सब कथा सरों निचना कम सरु नतुन संगठन खुल से বোলে সোমাব দিয়া নাই বুলি কৈছে খুলিছে সোমালে এনিৱে এইটো আমাৰ গ্ৰুপ দুজন নাই আজি এজনৰ আঙুলি ভাঙিলে এজনৰ সৰুৰে দুৰ্গেশ দীপকেশ্বৰ ৰজা ইয়াৰ পৰা মৰম জনাইছোঁ আমি সকলোৱে উই মিছ ইউ এণ্ড লাইফ শ্বুড গ' অন প্ৰথম কথা হ'ল আৰু আমি আৰু কাম কৰি যাম একেলগে ঢেৰ কাম কৰি আছোঁ শিখৰ মই কাম কৰি আছোঁ দুৰ্ঘটনাবোৰ কাম কৰি আছোঁ প্ৰাৰ্থনা আমি বজাই আছোঁ একেলগে মানুহজনে বজাই আছে বা প্ৰিয়ংকাই বজাই আছে চ' ইটছ এ টিম ৱৰ্ক তই কিয় এনেকুৱা হলি তই যিটো মানে জীৱনত ভাত বনাই পোৱা নাই য'ত ত'ত খাই আমাৰ লগত থাকে ঘূৰি ফুৰে এতিয়া ঘৰত ভাত বনাই আছে গতিকে সাৱধান শ্বহীদ পেলালো তোমাক ঋষভ প্ৰিয়াংকু অঞ্জনদা আপোনাক সকলোলৈ অশেষ ধন্যবাদ থেংক ইউ চ' মাছ তেন্তে আমি আগবাঢ়ো মই গৌৰৱৰ